নমস্কাৰ ক্ৰিয়েটিভ হোষ্টেলে মই দেখা আপোনালোকক স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'ত যোনসকল ডাইৰেক্টৰ অফ হেল্থ সাৰ্ভিস বা ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন ফেমিলি ৱেলফেয়াৰ লগতে যোনসকল ডাইৰেক্টৰ অফ আইএছৰ কাৰণে অনলাইন আবেদন কৰি আছিল অনলাইন আবেদনৰ যোনটো লাষ্ট ডেট আছিল 18/2/2022 লৈকে অৰ্থাৎ আজিলৈকে আছিল কিন্তু সেই ডেটটো এক্সটেন্ড কৰি আপোনালোকৰ কি কৰিছে 28/2/2022 লৈকে কৰি দিছে অৰ্থাৎ আপোনালোকে এই মাহৰ 28 তাৰিখলৈকে আপোনালোকে কি কৰিব পাৰিব অনলাইন আবেদন কৰিব পাৰিব এটা আপোনালোকৰ বহুতৰ মনৰ প্ৰশ্ন বহুতে সাবমিট কৰিব পৰা নাই বা আপোনালোকৰ ওটিপি প্ৰবলেম বহুতে ইস্যু বা ফেস কৰি আছে সেই প্ৰবলেমখিনি ওপৰত আজি এই ভিডিঅ'ত আলোচনা কৰিম আপোনালোকে ভিডিঅ'টোত জড়িত হৈ থাকিব তেনেহলে দিনে গবলৈ ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোকক ইয়াত দেখাবলৈ লৈছো যোনটো এক্সটেনশন নটিচ আহিছে ইয়াত দি দিছে দিস ইজ ফৰ জেনাৰেল ইনফৰমেশন অফ অল কনসাৰ্ন ডেট দা লাষ্ট ডেট অফ সাবমিশন অফ অনলাইন কমন এপ্লিকেশন ফৰ্ম যেহেতু আপোনালোকে গম পায় যে হেল্থৰ যোনখিনি ওলাইছিলে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনে হওক বা হেল্থ সাৰ্ভিসে হওক বা আপোনালোকৰ যোনখিনি ফেমিলি ৱেলফেয়াৰ আয়ুষৰ গোটেইখিনি কাৰণে আপোনালোকৰ এখন কমন ফৰ্ম দিছিলে যোনটো আপোনালোকৰ ডেট আছিল 18/2/2022 লৈকে আপোনালোকৰ লাষ্ট ডেট দিছিলে আৰু সেই লাষ্ট ডেটটো এক্সটেন্ড কৰি পেলাই কি কৰিলে ইয়াত দি দিছে is hereby extended up to 28/2/2022 midnight অৰ্থাৎ আপোনালোকে 28/2/2022 ৰাতি 12টা বজালৈকে আপোনালোকে কৰিব পাৰিব নেক্সট আপোনালোকে যেতিয়া অনলাইন কৰিবলৈ যাওঁতে আপোনালোকৰ যোনখিনি প্ৰবলেম হৈ আছে সেই প্ৰবলেমৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ প্ৰথম কথা আপোনালোকৰ যোনটো প্ৰথমতে লিংক দিছিলে সেই লিংকটোৰ ক্ষেত্ৰত আপোনালোকৰ কি হয় সাৰ্ভাৰটো বহুত প্ৰবলেম দি থাকে এতিয়া আপোনালোকৰ কি হৈছে 3-4টাকৈ আপোনালোকৰ নতুন লিংক প্ৰভাইড কৰিছে যোনকেইটা আপোনালোকে ভিডিঅ' ডেসক্ৰিপচনত পাই যাব তাত আপোনালোকে যিকোনো এটাত গৈ পেলাই আপোনালোকে ভালদৰে যোনটোত খোল খায় হেতুত গৈ পেলাই আপোনালোকে অনলাইন কৰিব পাৰিব প্ৰথম আপোনালোকে নিউ ৰেজিষ্টাৰ যেহেতু কৰিব লাগে আপোনালোকে আগৰ ভিডিঅ' যদি চোৱা নাই কেনেদৰে ফৰ্ম ফিল আপ কৰিব লাগে আই বাটনত পাই যাব নহলে ভিডিঅ' ডেসক্ৰিপচনত পাই যাব তাত গৈ পেলাই আপোনালোকে চাই ল'ব পাৰিব ইয়াত সব নিউ ৰেজিষ্ট্ৰেচন ইয়াত আপোনালোকে যেতিয়া ক্লিক কৰিব নিউ ৰেজিষ্ট্ৰেচনত যেতিয়া আপোনালোকে ক্লিক কৰিব এটো পেজ আপোনালোকৰ সন্মুখলৈ আহি যাব ইয়াত দেখিবলৈ আছে জেনাৰেল ইনষ্ট্ৰাকচন ফৰ ফিলিং অনলাইন এপ্লিকেশন ফৰ্ম এখিনি আপোনালোকে চাই ল'ব নেক্সট আপোনালোকে তলত যোনটো দেখিবলৈ আছে নেক্সট অপচন ইয়াত আপোনালোকে কি কৰিব ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখিবলৈ আছে ক্যান্ডিডেট পাৰ্সোনেল ইনফৰমেশন যত আপোনালোকে ইয়াত ফৰ্মখন ফিল আপ কৰিব লাগিব প্ৰথমতে আপোনালোকে কি কৰিব ইয়াত যোনখিনি আপোনালোকৰ বিচাৰিছে ডিটেইলছ খিনি আপোনালোকে ফিল কৰিব কিন্তু প্ৰথমতে আপোনালোকে যোনটো মোবাইল নাম্বাৰ হেতু আপোনালোকে ভেৰিফাই নকৰিব যেটো আপোনালোকৰ সেন্ড ওটিপি কৰি পেলাই ভেৰিফাই কৰিব লাগে যেটো আপোনালোকৰ ওটিপি প্ৰবলেমটো হয় হেকাৰণে আপোনালোকে হেকত কৰিব গুটেখিনি আপোনালোকে ফিল কৰাৰ পাছত তলত আপোনালোকৰ এখিনি চাব যোনটো আপোনালোকৰ ডিপাৰ্টমেন্ট ওয়াইজ এখিনি সিলেক্ট কৰিব সিলেক্ট কৰাৰ পাছত যোনখিনি পোষ্ট আছে হেকিনিও সিলেক্ট কৰি লব আপোনালোকে যোনটো ভিডিও আছে হেতু চালে গম পাব কেনেদৰে সিলেক্ট কৰিব লাগে আই বাটনত পাই যাব কলোৱে মই ডিপাৰ্টমেন্ট অফ গ্ৰেড 4 আপোনালোকে যদি ইয়াত সিলেক্ট কৰে ইয়াতো কৰিব পাৰে কেনেদৰে কৰে গুটেখিনি আপোনালোকে চাই লব কোন ভ্যাকেন্সিত আপোনালোকে এপ্লাই কৰিব বিচাৰে গুটেখিনি আপোনালোকে চাই সিলেক্ট কৰি লব তলত আপোনালোকে ইয়াত ফটো সিলেক্ট কৰিব নেক্সট আপোনালোকে সিগনেচাৰ সিলেক্ট কৰিব তাৰপিছত পাসওয়াৰ্ডটো আপোনালোকে বনাব এটা যিকোনো এটা পাসওয়াৰ্ড 8ৰ পৰা আপোনালোকে 12টাৰ ভিতৰত হ'ব লাগে মই আগতে কৈছো একেবাৰে হেকত আপোনালোকে কি কৰিব গুটেখিনি ভালদৰে এবাৰ চাই লব আপোনালোকৰ নাম ডিটেইলছ আপোনালোকৰ এড্ৰেছ গুটেখিনি ঠিকে আছে নে তাৰপিছত আপোনালোকে যোনখিনি ভ্যাকেন্সি এপ্লাই কৰিছিলে বা পোষ্টখিনি সিলেক্ট কৰা মতে আছে না হেখিনি চাই লব তাৰপিছত একেবাৰে হেকত যোনটো আপোনালোকৰ মোবাইল নাম্বাৰ ইয়াত পুট কৰিব সেন্ড ওটিপি কৰিব যেতিয়া আপোনালোকে সেন্ড ওটিপি কৰিব ওটিপি সেন্ড কৰাৰ পাছত ইয়াত দেখুৱাই দিব ওটিপি সেন্ড সাকসেসফুলি যদি আপোনালোকৰ সাকসেসফুলি বুলি দেখুৱাই তেতিয়া আপোনালোকৰ মোবাইল নাম্বাৰত এটা ওটিপি যাব আৰু সেই ওটিপিটো আপোনালোকে ইয়াত পুট কৰিবলৈ আপোনালোকে ভেৰিফাই কৰিব লাগিব ভেৰিফাই হোৱাৰ পাছত যেতিয়া আপোনালোকৰ ইয়াত দেখুৱাই দিব মোবাইল নাম্বাৰ ভেৰিফাইড বুলি তাৰ পাছত আপোনালোকে তলত কি কৰিব গুটেখিনি যেহেতু ক্ৰিয়েট হৈছে নেক্সট আপোনালোকে ইয়াত ডিক্লেৰেচনত টিক কৰিব তাৰ পাছত ইম্পৰ্টেন্ট নোট এটো আপোনালোকে ভালদৰে পঢ়া কথাত কৈছিল যে আপোনালোকৰ সাবমিট কৰাৰ পাছত যেহেতু আপোনালোকে গুটেখিনি চাই ল'ব যেতিয়া ফাইনেল সাবমিট কৰিব তাৰ পাছত আপোনালোকে শুদ্ধ কৰিব নোৱাৰে ইয়াত টিক কৰিব তাৰ পাছত ফাইনেল সাবমিট কৰিব আৰু ফাইনেল সাবমিট কৰোতে যদি আপোনালোকৰ ফাইনেল সাবমিট নহয় এৰৰ আহে তেতিয়া আপোনালোকে পেজটো বেক কৰি নিদিব আপোনালোকৰ ইয়াত যোনখিনি এডুকেশ্যন কোৱালিফিকেশন থাকে হেখিনি আপোনালোকৰ ফিল কৰিবলৈ আকৌ আহিব পাৰে বা আপোনালোকৰ যোনটো এৰৰ থাকিব তলত আপোনালোকৰ শো কৰিব যে কিহত এৰৰ আহিছে আপোনালোকৰ যদি ইমেজৰ সাইজ খেলিমেলি থাকে ইয়াত দেখুৱাই দিব এই সাইজটো আপোনালোকে চেঞ্জ কৰি দিব পাৰে বা আপোনালোকৰ সিগনেচাৰ সাইজ খেলিমেলি থাকে ইয়াত দেখুৱাব বা আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশনৰ যদি ডেট কিবা খেলিমেলি আছে হেকিনিও শো কৰিব হেকিনি আপোনালোকে শুদ্ধ কৰি কিন্তু আপোনালোকে পেজটো বেক নকৰিব বেক কৰিলে মানে আপোনালোকৰ কি হ'ব আকৌ প্ৰথমবাৰ কৰিব লাগিব আপোনালোকৰ মোবাইল নাম্বাৰ ওটিপি ভেৰিফাইড সাকসেসফুলি যেটো হৈ গল আপোনালোকে যদি আকৌ নতুনকৈ মোবাইল নাম্বাৰটো দিয়ে তেতিয়া আপোনালোকৰ মোবাইল নাম্বাৰটো অলৰেডি ভেৰিফাইড বুলিও দেখুৱাব পাৰে হেকাৰণে আপোনালোকে কি কৰিব পেজটো বেক নকৰিব যোনখিনি এৰৰ দেখুৱাই থাকে কি আপোনালোকে খেলিমেলি কৰি থৈছে হেকিনি আপোনালোকে ঠিক কৰিব ঠিক কৰাৰ পাছত আপোনালোকে ফাইনেল সাবমিট কৰিব তাৰ পাছত আপোনালোকৰ হৈ যাব আৰু ওটিপি প্ৰবলেমৰ ক্ষেত্ৰত মই ক'লোৱে আপোনালোকে ওটিপিটো যেতিয়া লাষ্টত ভেৰিফাই কৰিব মোবাইল নাম্বাৰটো দি গুটেখিনি যেতিয়া আপোনালোকে চাই ল'ব ঠিকই আছে পোষ্ট ভ্যাকেন্সি গুটেখিনি সিলেক্ট কৰা ভাগে আছে তেতিয়া আপোনালোকে লাষ্টত যোনটো মোবাইল নাম্বাৰ ভেৰিফাই কৰিব তেতিয়া আপোনালোকৰ ওটিপি কোনো ইস্যু নাহে আৰু গুটেখিনি ভালদৰে হৈ যাব আৰু আজি ভিডিঅ'টো ইমান ছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক এটা কৰি ভিডিঅ' শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে এতিয়ালৈকে অনলাইন আবেদন কৰা নাই তেওঁলোকে অনলাইন আবেদন কৰক আৰু যিসকল নতুন আহিছে এই চেনেলটোত তেওঁলোকে এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ইনফৰমেশনসমূহৰ লগতে বিভিন্ন ধৰণৰ আপ টু ডেট ইনফৰমেশনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় আহক